সকলো বন্ধু বান্ধৱীলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ খুবেই সহজতে হোৱা এবিধ পিঠাৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব, আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। আৰু যিসকল ভিউৱাৰ্ছে মোক আগতীয়াকৈয়ে ছাবস্ক্ৰাইব কৰি মোৰ ভিডিঅ'বোৰ চাই আছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু এইবাৰ বিহুত এই পিঠাবিধ আপোনালোকে এবাৰ বনাবলৈ চেষ্টা কৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। পেন এখন গৰম হ'বলৈ দিব আৰু তাত গুড় দি দিব লাগিব। আপোনালোকে যিমান মিঠা খাই ভাল পায় সেই হিচাপে গুড় ল'ব আৰু জোখমতে পানী দি গুড়খিনি প্ৰথমতে পগাই ল'ব লাগিব। গুড়খিনি যেতিয়া গলি যাব তেতিয়া তাত চাউলৰ গুড়ি দুকাপ দিব লাগিব। শুকান চাউলৰ গুড়িও ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই কেঁচা চাউলৰ গুড়িয়ে ব্যৱহাৰ কৰিছোঁ। তাৰপিছত গুড়ৰ সৈতে ভালকৈ আটাইখিনি মিহলাই ল'ব। গেছৰ জুই কমত ৰাখি আটাইখিনি ভালকৈ মিহলাই ল'ব। ভালকৈ যেতিয়া গুড়ৰ সৈতে মিহলি হৈ যাব তেতিয়া গেছৰ জুই নুমুৱাই দি এখন থালত উলিয়াই ল'ব আৰু তাত অলপমান ঘিউ দি ভালকৈ আটা মঠাৰ দৰে মঠি ল'ব লাগিব। আপোনালোকে যদি এইবিধ পিঠা বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব, আৰু যিসকলে এনেকৈ বনাইছে তেওঁলোকেতো জানেই আৰু নজনাখিনিয়ে বনাব পাৰিব। ভালকৈ মঠি লোৱা হ'লে লুচি বনোৱাৰ নিচিনা সৰু সৰু লাড়ু বনাই ল'ব লাগিব। তাৰপিছত হাতৰ তলুৱাত লৈ চেপেটা কৰি ল'ব। এতিয়া এটা বলত ধুনীয়াকৈ তিল প্ৰেছ কৰি ল'ব। আটাইকেইখন ঠিক তেনেকৈ তিলৰ ওপৰত প্ৰেছ কৰি দিব। আটাইখিনি ৰেডি কৰি লোৱা হৈ গ'ল। এতিয়া গৰম তেলত ভাজিব লাগিব। গেছৰ জুই কমত ৰাখি ভাজিব। দেখিছেনে ইমান ধুনীয়া হৈছে দেখিবলৈ। আপোনালোকে নিশ্চয় এবাৰ এই পিঠাবিধ ট্ৰাই কৰি চাব। আৰু মোৰ এই ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'ব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।